চক এক্সিডেন্টটো সবতছে ডাঙৰ কথা হল যে ইমান কুঁৱলীৰ মাজত 4:30 বজাতে পিকনিক মানুহে আৰম্ভ কৰিব নালাগে। আজি পুলিছে এছওপি দিছে যে কুঁৱলী শেষ হোৱাৰ পিছতহে বাছ চলাব পাৰিব পিকনিকৰ, আৰু কুঁৱলী শেষ হোৱাৰ আগতে তেওঁলোক আহি পাব লাগিব। চক যিমান সংকেত চিহ্নৰ কামটো হ'ব, কিন্তু কুঁৱলীত সংকেত চিহ্নটো ক'ত দেখিব? আচল সমস্যাটো হ'ল যে মোক যিটো জনাইছে ৰাতিপুৱা 4:30 বজাত তেওঁলোক ওলাই গৈছে, তেতিয়াতো গোটেইখন কুঁৱলীত একোৱে দেখা নাপায়। গতিকে মই পিকনিক পাৰ্টিসকলকো অনুৰোধ কৰিম যে অন্ততঃ সূৰ্যৰ পোহৰটো পৰাৰ পিছত গাড়ী চলাব লাগে। বাকী সংকেত চিহ্নখিনি এইখিনিতো মই হাতেদি ঠিক কৰি পেলাব পাৰিম, কিন্তু ৰাইজে যদি 3:30-4:30 গাড়ী উলিয়াই লৈ যায় আৰু পিকনিকৰ সময়ত, তেতিয়াতো এনেকুৱা এক্সিডেণ্ট হৈয়ে থাকিব। সেইকাৰণে কুঁৱলীৰ সময়ত গাড়ী চলোৱাটো আমি অলপ এভয়েড কৰিব লাগে। চক এক্সিডেণ্টটো সবতছে ডাঙৰ কথা হ'ল যে ইমান কুঁৱলীৰ মাজত 4:30 বজাতে পিকনিক মানুহে আৰম্ভ কৰিব নালাগে। আজি পুলিছে এছওপি দিছে যে কুঁৱলী শেষ হোৱাৰ পিছতহে বাছ চলাব পাৰিব পিকনিকৰ, আৰু কুঁৱলী শেষ হোৱাৰ আগতে তেওঁলোক আহি পাব লাগিব। চক যিমান সংকেত চিহ্নৰ কামটো হ'ব, কিন্তু কুঁৱলীত সংকেত চিহ্নটো ক'ত দেখিব? আচল সমস্যাটো হ'ল যে মোক যিটো জনাইছে ৰাতিপুৱা 4:30 বজাত তেওঁলোক ওলাই গৈছে, তেতিয়াতো গোটেইখন কুঁৱলীত একোৱে দেখা নাপায়। গতিকে মই পিকনিক পাৰ্টিসকলকো অনুৰোধ কৰিম যে অন্ততঃ সূৰ্যৰ পোহৰটো পৰাৰ পিছত গাড়ী চলাব লাগে। বাকী সংকেত চিহ্নখিনি এইখিনিতো মই হাতেদি ঠিক কৰি পেলাব পাৰিম, কিন্তু ৰাইজে যদি 3:30-4:30 গাড়ী উলিয়াই লৈ যায় আৰু পিকনিকৰ সময়ত, তেতিয়াতো এনেকুৱা এক্সিডেণ্ট হৈয়ে থাকিব। সেইকাৰণে কুঁৱলীৰ সময়ত গাড়ী চলোৱাটো আমি অলপ এভয়েড কৰিব লাগে। চক এক্সিডেণ্টটো সবতছে ডাঙৰ কথা হ'ল যে ইমান কুঁৱলীৰ মাজত 4:30 বজাতে পিকনিক মানুহে আৰম্ভ কৰিব নালাগে। আজি পুলিছে এছওপি দিছে যে কুঁৱলী শেষ হোৱাৰ পিছতহে বাছ চলাব পাৰিব পিকনিকৰ, আৰু কুঁৱলী শেষ হোৱাৰ আগতে তেওঁলোক আহি পাব লাগিব। চক যিমান সংকেত চিহ্নৰ কামটো হ'ব, কিন্তু কুঁৱলীত সংকেত চিহ্নটো ক'ত দেখিব? আচল সমস্যাটো হ'ল যে মোক যিটো জনাইছে ৰাতিপুৱা 4:30 বজাত তেওঁলোক ওলাই গৈছে, তেতিয়াতো গোটেইখন কুঁৱলীত একোৱে দেখা নাপায়। গতিকে মই পিকনিক পাৰ্টিসকলকো অনুৰোধ কৰিম যে অন্ততঃ সূৰ্যৰ পোহৰটো পৰাৰ পিছত গাড়ী চলাব লাগে। বাকী সংকেত চিহ্নখিনি এইখিনিতো মই হাতেদি ঠিক কৰি পেলাব পাৰিম, কিন্তু ৰাইজে যদি 3:30-4:30 গাড়ী উলিয়াই লৈ যায় আৰু পিকনিকৰ সময়ত, তেতিয়াতো এনেকুৱা এক্সিডেণ্ট হৈয়ে থাকিব। সেইকাৰণে কুঁৱলীৰ সময়ত গাড়ী চলোৱাটো আমি অলপ এভয়েড কৰিব লাগে। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।